খুলাই দি মাৰ্চ নেইজি শুক্ৰবাৰ নগাঁও জিলা চাই জুৰী ও সাছে গাং মানুষ্ঠি এপ্লাই কৰা তাবেই মনা হ'ব থগাই থচি খফ যমজাত হমজান দায়নীৰ মূা যাব আব্দুল বাৰিক জুৰী কছাৰীগাঁও তাকি আব্দুল বাৰিক ৰাখি খামানীম ত্ৰিপুৰা নাই নৈৰজা জিস মাইথৰ মিছ ইণ্ডিয়া দৰহ চ কেঞ্চাৰ বৰমচাৰ বৰমুখ যুজি হৰকাব তা থাকে থৈ ইণ্ডিয়া নি মূা যাবিংকী চাকমা নীজাইন বছৰ বৈছি ৰিিংকী চাক্মা নিছ আৰু ব্ৰেইন কেঞ্চাৰ বিৰম আৰু ফাৰ্মবিলাক যাচন দাতি ৰ

অসম আইন আদান থাকি আৰু চৈত্যৰঞ্জন বৰা হেংাই খ্ৰীষ্টান ধৰ্মৰংল যদি অসমীয়া গাজি তাৰ দায় চৈতৰঞ্জন দায় যাগ আমাৰ দেশখনৰ কাৰণে ক্ষতি হ'ব আমাৰ ৰাজ্যখনৰ কাৰণে ক্ষতি হ'ব চৰকাৰে এইটো দৃষ্টিগোচৰ কৰিব লাগে ইয়াত মাত দিব লাগে মইতো স্পষ্টকে কওঁ যে ইয়াৰ কাৰণে যদি অসমত যদি কিবা এটা বেয়া পৰিস্থিতি হয় খ্ৰীষ্টীয় সমাজৰ মাজত যদি এটা বেয়া পৰিস্থিতি আহে তাৰ কাৰণে সম্পূৰ্ণ ৰেচপনচিবিলিটি সত্যৰঞ্জন বৰাৰ হ'ব চ' যে সত্যৰঞ্জন বৰাৰ কাৰণে তেওঁৰ উচতনিত ইতিমধ্যে বিভিন্ন ঠাইত প্ৰচাৰিং হৈছে এইটো আমাৰ গৃহ বিভাগে কিয় এইটো নিৰীক্ষণ কৰা নাই সেইটো তাত আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আমি খ্ৰীষ্টান সমাজে এইকাৰণে আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে এইটো তেওঁ আমাৰ মিছনেৰী সমাজখনক অপমান কৰিছে আমাৰ যিটো অসমীয়াৰ যিটো ইতিহাস যি আমাৰ অসমীয়া ভাষা সাহিত্য ৰক্ষাৰ ক্ষেত্ৰত মিছনেৰীসকলৰ অৱদান আছিল আমি সকলোৱে আমি ইতিহাস চালে আমি দেখা পাওঁ যি সময়ত অসমত হস্পিটেলৰ অভাৱ আছিল সেই সময়ত মিছনেৰীবিলাকে হস্পিটেল খুলিছিলে যিসময়ত স্কুলৰ অভাৱ আছিল মিছনেৰীবিলাকে স্কুল খুলিলে আৰু স্কুল খুলি মিছনেৰীবিলাকে নিজৰ হাতত ৰখা নাই যিমানবিলাক অনুষ্ঠান চৰকাৰে বিচাৰিছিলে সেইসকলবিলাক চৰকাৰৰ হাতত হস্তান্তৰ কৰিছে আমি হৰিচিঙা হায়াৰ ছেকেণ্ডেৰী স্কুল আমাৰ মিছনেৰীসকলে সেইটো এষ্টাব্লিছ কৰিছিলে পৰিচালনা কৰিছিলে আৰু শেষত সেইটো চৰকাৰৰ হাতত হস্তান্তৰ কৰিলে আমাৰ অসম মেডিকেল কলেজ সেইটো জন বেৰী হোৱাইট তেখেতে স্থাপন কৰিছিলে আৰু ঊনৈছশ সাতচল্লিছ চনত গোপীনাথ বৰদলৈ মুখ্যমন্ত্ৰী হোৱাৰ পিছত বেৰী হোৱাইটে সেইটো চৰকাৰৰ হাতত হস্তান্তৰ কৰিছিলে যাৰ কাৰণে পূৰ্ব উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম মেডিকেল ইনষ্টিটিউচন অসম মেডিকেল কলেজ হ'ব পাৰিলে গতিকে এনেধৰণে আমি যদি চাওঁ যে মিছনেৰীসকলে এনেধৰণে সেৱা কৰি আহি আছে আৰু সেৱাৰ মনোভাৱেৰে কৰিছে কাৰণ এইকাৰণেই কৰিছে আমাৰ যি প্ৰভু যীশুখ্ৰীষ্ট যাৰ আদৰ্শ যাৰ নীতিত আমি চলোঁ আমাক খ্ৰীষ্টান বুলি কয় কিয় খ্ৰীষ্টান মানে হৈছে ফলোৱাৰ অৱ দ্য খ্ৰাইষ্ট যিয়ে খ্ৰীষ্টক অনুসৰণ কৰে সেইসকলক খ্ৰীষ্টান বুলি কোৱা হয় আমি আমাৰ মিছনেৰীসকলে বা আমিবিলাকে সেই খ্ৰীষ্টক অনুসৰণ কৰোঁ খ্ৰীষ্ট কিয় পৃথিৱীত আহিছিলে তেওঁ কৈছিলে যে মই সেৱা শুশ্ৰূ পাবৰ কাৰণে নহয় কিন্তু অনেকৰ মুক্তিৰ মূল্যৰৰ্থে মই প্ৰাণ দিবলৈ আহিলোঁ যীশুখ্ৰীষ্টই সেৱা পাবলৈ নহয় অনেকক সেৱা কৰিব আহিছে আৰু মুক্তি মানুহৰ মুক্তিৰ কাৰণে যি বন্ধনত আছে তাৰ পৰা মানুহক মুক্তিৰ কাৰণে আৰু আমি আজি পৃথিৱীৰ যদি আমি সকলো প্ৰান্তত চাওঁ তেনেহ'লে যি প্ৰান্তৰ যি লোকসকল যি যি বন্ধনত আছিলে আমি যদি আমি অসমৰ কথাই চাওঁ আজি অসমত যিটো ভাষাৰ বন্ধন হৈছিলে সংকট হৈছিলে সেই সময়ত মিছনেৰী নাথান ব্ৰন মালচ ৰঞ্ছন আলিভাৰ কাট্টাৰে সেই সময়ত থিয় হৈছিলে গ্ৰামাৰ লিখিছিলে অসমীয়া ভাষা যে বেংগলী ভাষাৰ অপভ্ৰংশ নহয় সেই কথা তেওঁলোকে এষ্টাব্লিছ কৰিছিলে নেটামান দিনি পৰা বেখিনি বেখিনি টাইম নেটামিম ৰোজা ছাবোৰ হাৰ